মই শাহরুখ খানে কইছো বলে ঠিক আছে কথা পাতিছো মোর সিনেমাখনক লৈ গন্ডগোল হৈছে বলে নাম কি সিনেমা পাঠান মই ঠিক আছে টেনশন লবলগিয়া নাই মই ফোন কৰিছে কৈ মই শাহরুখ খান বলে ঠিক আছে কথা পাতিছো মই কৈছে মোর সিনেমাখন গন্ডগোল হ'ব নালাগে 2 বজাত শাহরুখ খানে মোলৈ ফোন কৰিছে হিমন্ত বিশ্ব শর্মায় এনেকৈ পোস্ট করার লগে লগে হৈছৈ লাগিছিল অসমৰ লগতে সমগ্র দেশত নেশনেল মিডিয়াটো শিরোনাম দখল কৰিছিল এই খবৰে কিন্তু অসমৰ মানুহ হিংসা কৰিয়া যেন মানিয়ে নলব ফেসবুক পোস্ট দেখি টুইট কৰিছেনে নাই চালে টুইটাৰত মেনশন কৰিছেনে নাই সেয়াও চালে বহুতৰ মতে হিমন্ত বিশ্ব শর্মায় ৰাজহুৱাকৈ ফোন নম্বৰ বিলাই দিছিল সেয়ে কোনোবাই মিমিক্রি কৰি ফোন কৰিলে নেকি মুখ্যমন্ত্ৰীলৈ কোনোবাই কলে মুখ্যমন্ত্ৰীলৈ ফোন কৰা শাহরুখ এইজন কোনোবাই কলে মুখ্যমন্ত্ৰীলৈ ফোনহে কৰিছিল মোলৈ ভিডিঅ' কল কৰিছিল কোনোবাই লিখিলে দুজন অভিনেতাৰ মাজত কথা বতৰা কোনোবাই কলে শাহরুখ খানে হিমন্ত বিশ্ব শর্মালৈ ফোন কৰিছে ইমান বেয়া দিন আহিলনে এইবাৰ পুনৰ সংবাদমেলত এই বিভ্ৰান্তি দূৰ কৰি পেলালে হিমন্ত বিশ্ব শর্মায় আচলতে কি হৈছিল চিনেমাখনৰ নাম কি সুধিলে হিমন্ত বিশ্ব শর্মায় শাহরুখে কলে পাঠান তারপরে মুখ্যমন্ত্রী কলে পাঠানক লৈ কিয় ইমান ব্যস্ত হব লাগে এনেকুৱা পাঠান সাঠান উলাই থাকিব যাব উলাব কিয় ইমান ব্যস্ত হৈ আছে ভাই কত যে আলোচনা শাহরুখ খানে মুখ্যমন্ত্রীলৈ ফোন করলে ফোন কিমানে কৰিলে রাতে 2 বজাত ফোন করলে মইতো রাতে 4টাতো ফোন উঠাম 2টা 3টা 4টা 5টা 6টা যেতিয়াই ফোন আহে মুখ্যমন্ত্রীলৈ 7:30 বজাত মেসেজ কৰিছিল শাহরুখ খানে আই ওয়ান্ট টু টক টু ইউ মই সময় পোৱা নাই তো মই 2টাত কথা পাতিছো শাহরুখ খানে মোক 7:30 টেক্সট কৰিছে মইতো 7:45তে তেওঁ ফোনটো কৰিব নোৱাৰো না মোৰতো কিউট আহিব না সিম্পল শাহরুখ খানে 7:30 মেসেজ কৰিলে বুলিয়ে হিমন্ত বিশ্বই 7:45তে ফোন কৰিব নেকি সেইটো কিউট আহিব এটা এটাকৈ কিউ ক্লিয়াৰ কৰি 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 লাষ্ট কিউট তেওঁ আহিছে মই কৰি দিছোঁ তেওঁ কথা সেইটোৱেই হয় নহয় নহ'বনে ইয়াৰ পাছতে ছ'চিয়েল মিডিয়াৰ টিপ্পনীক লৈ হাঁহি হাঁহি হিমন্ত বিশ্ব শর্মাই ক'লে বাপৰে ইমান ইম্পৰ্টেণ্ট মানুহ বুলি মই ভবাও নাছিলোঁ আমাৰতো জীৱনত চিনেমা টিনেমাও চোৱা নাই এইবিলাক মই নাজানো মই ক'ৰবাত মইতো চিনেমাই 2001ৰ পিছত মেক্সিমাম 6-7খন চাইছোঁ গতিকে মোৰ ইমান আইডিয়াও নাই সঁচা কথা মোক সোধোতে মই লগে লগে উত্তৰ দিছোঁ নাজানো বুলি কিন্তু একচুৱেলিও যদি আপোনালোকে মোক সোধে মই বম্বেৰ ফিল্ম এক্টৰ নাম দাম নাজানো ফোন আহিয়ে থাকে 7 দিনৰ মূৰে মূৰে ফোন কৰিয়ে থাকে কিন্তু নামহে নাজানে সদৌ শেষত গোটেই কথাখিনি একেবাৰতে কৈ সামৰণি মুখ্যমন্ত্ৰীৰ শাহরুখ খানে মোক ফোনত ক'লে মোৰ চিনেমাখনৰ কিবা সমস্যা হৈছে গুৱাহাটীত মই সুধিলোঁ আপোনাৰ চিনেমাখনৰ নাম কি তেওঁ ক'লে পাঠান মই ক'লোঁ ঠিক আছে মই সকলোকে কৈ দিম একো ডিষ্টাৰ্ব নহয় এইটোৱে কৈছোঁ আৰু তেওঁ মোক এটা মেছেজ কৰিছিল 7:40 মই বহুত মানুহক ফোন কৰিবলগীয়া আছিল সেয়ে আৰামত এজন এজন কৰি শেষ কৰি মই 2 বজাত তেওঁক মেছেজ দিলোঁ প্লিজ কল যেতিয়া তেওঁ মোক ফোন কৰিলে আমি কথা পাতিলোঁ হৈ গ'ল নিউজ ডেস্ক টাইম ইট